হ্যালো ভিউয়ার্স, ওয়েলকাম টু মাই ইউটিউব চ্যানেল ডেইলি ইনফরমেশন। তো আজি মই আপোনালোকৰ লগত আলোচনা কৰিম, আপোনালোকক জাস্ট আবাস এটা দিম। মই যদিও গোটেইখিনি ডিটেইলস আপোনালোকক জনাব নোৱাৰিম যে কোনটো ব্রাঞ্চ আমাৰ পলিটেকনিকত কোনটো ট্ৰেড আচলতে ভাল হয় বা আমি পৰা উচিত বা অসমত কোনটো ব্ৰাঞ্চৰ বা ট্ৰেডৰ আচলতে ভেলু এতিয়া বেছি হৈ আছে বা মানুহৰ মুখতো শুনা যায় যে ভেলু সেইখিনি ট্ৰেডৰ বেছি বা আমাৰ আচলতে বাহিৰত গ'লে কোনখিনি ট্ৰেডৰ আমাৰ ভেলু বেছি পাম, সেই ট্ৰেডকেইটা লৈ আচলতে এতিয়া বেষ্ট ট্ৰেড বুলি ক'লে কোনকেইখন ট্ৰেডক মানুহে সূচাই আছে বা ষ্টুডেণ্টে সেইকেইটা ট্ৰেডে লোৱাৰ কাৰণে সদায় আগ্ৰহী হৈ থাকে, সেই ট্ৰেডকেইটা লৈ আলোচনা কৰিম। আৰু সেই ট্ৰেডখিনি পঢ়িলে ক'ত কি জব পোৱাৰ আশা থাকে সেইখিনিও লৈও আজি আলোচনা কৰিম। তো আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু যদি আপোনালোকে মোৰ এই চেনেলটোত ফাৰ্ষ্ট আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো বলকচোন সেই গোটেইখিনি আপোনালোকৰ লগত আজি ডিছকাছ কৰোঁ। তো এতিয়া যিটো সকলোৰে মুখত অৱগত বা আমি শুনি আছোঁ বা সকলোৱে কৈ থাকে বা ছিনিয়ৰসকলে কৈ থাকে বা যিসকলে ডিপ্ল'মা কৰিছে তেওঁলোকে কৈ থাকে যে আমি এতিয়া যদি অসমত থাকিব বিচাৰোঁ বা অসমত মানে জব কৰিব বিচাৰোঁ, সেইটো কথা কৈছে যে অসমত জব কৰিব বিচাৰিলে বা অসমতে কোনোবা ঠাইত আপুনি নিয়োজিত হৈ থাকিব বিচাৰিলে তেনেহ'লে অসমৰ ক্ষেত্ৰত যদি আমি অসমৰ বাহিৰত যাব নিবিচাৰোঁ তেনেহ'লে বেষ্ট ট্ৰেড তেওঁলোকে কৈছে যে চিভিল। যদি আপুনি অসমতে থাকিব বিচাৰে তো চিভিলত বিভিন্ন ঠাইত আপুনি যাব পাৰিব, বিভিন্ন ক্ষেত্ৰতে নিয়োজিত হ'ব পাৰিব চিভিলৰ জৰিয়তে আমাৰ অসমতে। অসমত চিভিলৰ ভেলুটো তেওঁলোকে অলপ বেছি দিয়ে কিছুমানে, কিন্তু আকৌ মনত ৰাখিব এতিয়া চিভিলৰ ষ্টুডেণ্ট বা পাছ হৈ যোৱা বহুত এতিয়া বেকাৰো হৈ আছে, কাৰণ চিভিলৰ বহুত ষ্টুডেণ্ট আছিলে বা চিভিল চবে পঢ়িছিলে, এনেকুৱা এটা সময় আছিলে যে চবে কোনো কথা নাই চিভিল পালে চিভিলে ল'ব, এনেকুৱা এটা আছিলে। তো সেইকাৰণে চিভিল এতিয়া বহুত হৈ গৈছে। তো আপোনালোকে নিশ্চয় অৱগত যে আপোনালোকৰ অঞ্চলতো চিভিল পঢ়ি বহি আছে এনেকুৱা বহুত হৈ যায়, তেওঁলোকে বাহিৰত যাব নিবিচাৰে, মানে বাহিৰত গ'লে আমাৰ বেলেগ ট্ৰেডকেইটা ভাল বা বেছি ভাল বা বেছি লাগতিয়াল, কিন্তু চিভিল আমাৰ অসমৰ কাৰণে বহুত ভাল বুলি কয় কিছুমানে, কাৰণ অসমতে নিয়োজিত হ'ব পাৰোঁ। তো চিভিল পঢ়িলে আপুনি ৰাস্তা, তাৰপিছত আৰু সৰু সুৰা কিছুমান কোম্পানী, তাৰপিছত আৰু কিছুমান জিঅ' অফিচ, এনেকুৱা বিভিন্ন ক্ষেত্ৰত তেওঁলোকে নিয়োজিত হ'ব পাৰে। তো এতিয়া যদি আমি দুই নম্বৰ ট্ৰেডটো বুলি ক'ব পাৰোঁ, সেই বুলি মই কোৱা নাই যে এক নম্বৰত চিভিলেই ভাল, কিন্তু এনেকুৱা এটা স্ক'প আছে, সেইটো হ'ল চিভিল, য'ত অসমত আমি নিয়োজিত হৈ থাকিব পাৰোঁ বেলেগৰ মতে বা আমাৰ ছিনিয়ৰসকলৰ মতে বা যিসকলে বুজি পায় যে সেইবোৰ কি আচলতে সেইখিনি মানুহৰ মুখৰ পৰা। এতিয়া আমি যদি দুই নম্বৰত নাম লওঁ তেনেহ'লে আমি ল'ব লাগিব মেকানিকেল ইঞ্জিনিয়াৰিং। তো মেকানিকেল পঢ়িলে আমি অসমত জব পোৱাৰ চান্স খুবেই কম থাকে, মানে আমাৰ অসমত তেনেকুৱা কোনো ধৰণৰ ইণ্ডাষ্ট্ৰী বা কোনো ধৰণৰ সেনেকুৱা জব নাই বুলিয়েই ক'ব পাৰোঁ, এনেকুৱা হৈ গৈছে পৰিস্থিতি। কিন্তু আকৌ মেকানিকেলৰ অসমতো আমি নিয়োজিত হ'ব পাৰোঁ, সেইবোৰৰ পেট্ৰলিয়ামত বা আয়োচিয়ালত সেইবোৰত আমি নিয়োজিত মেকানিকেলৰো বহুত পোষ্ট ওলায়। তাৰপিছত মেকানিকেলৰ আৰু পোষ্ট ক'ত ওলায় যে মেকানিকেলৰ আমি ক'ত পাওঁ, ৰেলৱে ডিপাৰ্টমেণ্টত আৰু বহুত কিবা কিবি আছে। তো মেকানিকেল আমি দুই নম্বৰত স্থান দিব পাৰোঁ। তো এতিয়া আকৌ যদি কওঁ সেইটো হ'ল আমাৰ ইলেক্ট্ৰিকেল। আচলতে এই তিনিটা ব্ৰাঞ্চে চবে ল'ব বিচাৰে, চিভিল, মেকানিকেল আৰু ইলেক্ট্ৰিকেল। তো দুই নম্বৰত আমি মেকানিকেলত যদি দিওঁ, তিনি নম্বৰত ইলেক্ট্ৰিকেল দিব লাগিব, কাৰণ এই তিনিটাই ঘূৰাই পকাই এটা যদি এক নম্বৰ, এটা দুই নম্বৰ, এটা তিনি নম্বৰ এনেকৈ আহে, কিন্তু বেষ্টৰ মাজত এই তিনিটাই অসমৰ কাৰণে বা আপোনাৰ ভাল বুলি কওঁ যদি বাহিৰতো যাওঁ তেনেহ'লে এই মেকানিকেল, ইলেক্ট্ৰিকেল সেইবোৰৰ নাম আহি যায়। আৰু কম্পিউটাৰো আছে। তো মেকানিকেলটো ক'লোঁ ক'ত কেনেকুৱা ধৰণৰ পোষ্ট হোৱাৰ চান্স এটা সৰু সুৰাকৈ আৱাস দিছোঁ। তো যদি ইলেক্ট্ৰিকেল বুলি কওঁ, ইলেক্ট্ৰিকেলৰ কাৰণে আমি এ পি ডি চি এল, তাৰপিছত ৰেলৱে, আই অ' চি এল বা আমাৰ ৰেফিনাৰীবোৰত আমি ইলেক্ট্ৰিকেলৰ পৰা সোমাব পাৰোঁ, বহুত পোষ্ট ওলায়, এইবাৰ ওলাইছিলে বহুকেইখন পোষ্ট, সেইটো মেকানিকেল আৰু ইলেক্ট্ৰিকেলৰ আছিলে অকল, সেইখিনি হ'ল ৰেলৱে ডিপাৰ্টমেণ্টত আৰু আই অ' চি এলত বা পেট্ৰলিয়ামত। তো এই তিনিখন এটা যদি আগত দিওঁ আৰু এটা পিছত আহি যায়, মানে ঘূৰাই পকাই এই তিনিখনত আহি যায়, এক নম্বৰ, দুই নম্বৰ, তিনি নম্বৰ, এনেকুৱা যোনে যাক ৰাখে আৰু এক নম্বৰ, দুই নম্বৰত।
এই তিনিখন আহে। তাৰপিছত যদি আমি অসমৰ কাৰণে ক'ব পাৰোঁ সেইখন হয় কেমিকেল। কেমিকেল আমি 4 নম্বৰত স্থান দিব লাগিব অসমৰ ক্ষেত্ৰত। কেমিকেল হ'লে ৰেফিনাৰী আয়োচিয়াল যিবোৰ আছে সেইবোৰত আমি জব পোৱাৰ বহুত চান্স থাকে, বা কেমিকেল ইঞ্জিনিয়াৰিং বহুত জুনিয়ৰ ইঞ্জিনিয়াৰিং তেওঁলোকে বিচাৰি থাকে। কেমিকেলো আমাৰ অসমত ভেলুলেছ নহয়, বহুত ভাল বুলিয়ে ক'ব পাৰোঁ। কিন্তু কেমিকেল সকলোবোৰ আমাৰ কলেজত নাই বা ইনষ্টিটিউটত নাই, কিন্তু সেইখনো বহুত ভেলু আছে। আৰু এখন আছিল আমাৰ ৰাজীৱ গান্ধী কিবা পেট্ৰলিয়াম, যিটো আমাৰ আছিলে পলিটেকনিক, সেইখন পলিটেকনিকত এই কেমিকেল বা পেট্ৰলিয়ামৰ যিখন আছে ব্ৰাঞ্চ, সেই ব্ৰাঞ্চটো বহুত বহুত ভাল। তেওঁলোকে বহুত এইটো ভৰ্তি হৈ যায়, বহুত সোনকালে ভৰ্তি হৈ যায়, বহুত ষ্টুডেণ্টে তাত যোৱাৰ কাৰণে চেষ্টা কৰে। তাৰপিছত আমি যদি এটা 5 নম্বৰত স্থান দিব বিচাৰোঁ, সেইটো কম্পিউটাৰ হ'ব পাৰে। কম্পিউটাৰ আমাৰ অসমত তেনেকুৱা এটা ভেলু নাই, কিন্তু কম্পিউটাৰ ইঞ্জিনিয়াৰিং শুনাত ভাল লাগে বা বহুতে কৈ থাকে, কিন্তু আমাৰ অসমত তেনেকুৱা এটা স্ক'প নাই। বাহিৰত গ'লে কম্পিউটাৰ ইঞ্জিনিয়াৰিংটো বহুত ভাল বুলিয়ে আমি ক'ব পাৰোঁ। তাৰপিছত আৰু কিছুমান ব্ৰাঞ্চ আছে, যেনেকুৱা ইলেক্ট্ৰিচিয়ানছ, তাৰপিছত আমাৰ মেকানিকেল অটো, সেইবোৰো কিছুমান আছে, এগ্ৰিকালচাৰ। তো সেইবোৰ বেছি এটা ভেলু নাই অসমত। মেইনলি এই 4খন ব্ৰাঞ্চ, চিভিল, মেকানিকেল, ইলেক্ট্ৰিকেল আৰু আমাৰ কেমিকেল, এই 4খন ব্ৰাঞ্চ গ'ল। তাৰপিছত আপোনালোকৰ ছোৱালীসকলৰ কাৰণে কিছুমান আছে, মম যিটো কয় আমাৰ গুৱাহাটীত, সেইটোও ল'ব পাৰে, সেইটোও বহুত ভাল হয়। তো নিশ্চয় আপোনালোকে অৱগত, ছোৱালীসকলৰ কাৰণে, ছোৱালীসকলৰ কাৰণে থাকে মম যিটো, সেইটো ছোৱালীসকলৰ কাৰণে এক্সট্ৰাভাৱে এণ্ট্ৰেঞ্চ হয়, সেইটোও বহুত ভাল হয়। মডাৰ্ণ মেনেজমেণ্ট যিটো থাকে সেইটো বহুত ভাল ছোৱালীসকলৰ কাৰণে। তো ছোৱালীসকলে বহুতে কৈছিলে যে ছোৱালীসকলৰ কাৰণে কোনটো ব্ৰাঞ্চ ভাল হ'ব। তো প্ৰথম কথা হ'ল নিজৰ যিটো ইণ্টাৰেষ্ট থাকে, আপোনালোকৰ সকলোৰে কৈছোঁ, ল'ৰা ছোৱালীসকলৰে যিটো নিজৰ ইণ্টাৰেষ্ট থাকে, আপোনালোকে আগৰ পৰাই যেনেকুৱা ভাবি আছে যে মই এইটো ল'ম, সেইটোৱে ল'ব, বা ঘৰৰ পৰা যিটো বিচাৰি সেইটোৱে ল'ব। ধৰক কোনোবাই কৈ আছে এইটো স্ক'প বেছি, সেইটো নালাগে, মই নিজে যিটো বিচাৰিম সেইটোৱে ল'ম। মই আগৰ পৰা ভাবিছিলোঁ মই নিজে যে মেকানিকেল ল'ম। মই চবতে ছিট পাই বা চব কলেজত ছিট পাই মই যিটো থিয়াং কৰি ৰাখিছিলোঁ যে মেকানিকেলত ল'ম, এইটো কলেজত ল'ম, মই ঠিক তেনেদৰে সেইখন কলেজতে লৈছোঁ। তো আপোনালোকে যিটো ভাবি আছে যে এইটো ব্ৰাঞ্চ ল'ম আমি, সেইটো ব্ৰাঞ্চে লৈ ল'ব। এতিয়া কিছুমানে ভাবিছে প্ৰিণ্টিং আছে, বায়'মেডিকেল আছে, সেইবোৰো ভাল। তাৰপিছত আৰু কিছুমান আছে এগ্ৰিকালচাৰ ছোৱালীসকলৰ কাৰণে, সেইবোৰো ভাল, বেছি ভাল বেয়া সেইবোৰ নাই, কিন্তু স্ক'প কম বেছি থাকে। তো কম বেছিৰ ভিতৰত যদি আমি তুলনা কৰিব যাওঁ, সেই 3খন বা 4খনে আচলতে ঘূৰাই পকাই অসমত বা আমাৰ গোটেই ভাৰতবৰ্ষত সেই 3-4খনে বেছিভাগ লাগতিয়াল হৈ আছে। কিন্তু সেইবোৰ আকৌ যিবোৰ বেলেগ পোষ্ট তাতে কম থাকিব, এতিয়া টেক্সটুৱেল আছে তাতে কম থাকিব ছোৱালীসকল। তো আপুনি স্ক'পটো বেছি পাব ছোৱালী কম থাকিলে, বা যদি কেণ্ডিডেট কম থাকে কোনোবা এটা এপ্লাই হ'লে আপুনি সেইটো স্ক'প বেছি পাব, তাতে আপোনাৰ ভেলুটো বেছি হ'ব, এনেকুৱা কথা আছে। কিন্তু বেছিভাগ ষ্টুডেণ্টে বা বেছিভাগে বিচাৰে যে মই চিভিল, মেকানিকেল, ইলেক্ট্ৰিকেল বা কম্পিউটাৰ বা কেমিকেল পঢ়িম। তো এই 5খনে মেইনলি ঘূৰাই পকাই আমাৰ টেট ভাল বুলি ক'ব পাৰোঁ। ইয়াৰ মাজতো আছে কিছুমান ভাল বেয়া থাকে। তো 1 নম্বৰত যদি আগতে ক'লোঁ, যদি চিভিল দিওঁ, আকৌ যদি মেকানিকেলো দিওঁ কিছুমানে দিব। তো এনেদৰেই ঘূৰি পকি এইখিনিয়ে হৈছে। তো আপোনালোকে নিজে নিজে যিটো থিয়াং কৰি আছে সেইখনে ল'ব, আৰু ঘৰৰ পৰা শুনিব বা বেলেগত শুনিব কোনটো ভাল হয়, ভাবি চিন্তি যিকোনো ব্ৰাঞ্চ এটা ল'ব, কিন্তু নিজক দি কথা ভালদৰে পঢ়িব, সেইটোৱে মেইনলি কথা। তো থেংক ইউ। তো আপোনালোকে যিসকলে ফাৰ্ষ্ট কাউন্সিলিঙত ছিট পাই যাব বা ফাৰ্ষ্ট কাউন্সিলিঙত মাতিছে, তেওঁলোকে নিজৰ চইচ মতে ব্ৰাঞ্চ চইচ কৰিব পাৰিব বা কলেজ চইচ কৰিব। ছেকেণ্ডত আপুনি যদি মেকানিকেল ল'ব বিচাৰে, যেনেকুৱা ডিব্ৰুগড়ত মেকানিকেল ল'ম ভাবি আছে, তেনেহ'লে নাপাবও পাৰে। তো মেকানিকেল বেলেগ ক'ত আছে আপুনি সেইটো চাই যাব। তো চাই যোৱাৰ কাৰণে এনেকুৱা এখন যে পেজ আছে, মই আপোনালোকক দেখুৱাই দিছোঁ সেই পেজখন। আপোনালোক এনেকুৱা এখন পেজ আছে, সেই পেজখনত চাই ল'ব ক'ত কি ছিট আছে, কোনটো ব্ৰাঞ্চত ছিট এতিয়া আপুনি ল'ব বিচাৰিছে, ইয়াৰ পৰা সম্পূৰ্ণ ব্ৰাঞ্চখিনি চাব আৰু কিমানখন ছিট আছে সেই হিচাপত আপুনি থিৰাং কৰি ল'ব যে মই বৰপেটাত ইলেক্ট্ৰিকেল ল'মে বা মই বঙাইগাঁৱত চিভিল ল'মে। বঙাইগাঁৱত এতিয়া কিমান ছিট আছে সেইটো চাই ল'ব, যদি বঙাইগাঁও নাপাওঁ তেনেহ'লে মই নলবাৰীত ল'ম, এনেকুৱা এটা থিৰাং কৰি ল'ব আপুনি যে সেইখনত যদি নাপাওঁ তো ইয়াতে কলেজ অনুযায়ী কোনখন ইনষ্টিটিউট বা কলেজত
কোনটো ব্রাঞ্চৰ কিমান সিট আছে এইখন পেজত আপোনালোকে পাব। তো এই পেজখন আপোনালোকে ফলো করব, কত কিমান সিট আছে, কোনটো ব্রাঞ্চ, কোনখন কলেজত আছে, সকলোবোৰ কলেজত সকলো ব্রাঞ্চে নাই বা বহুত কম পরিমাণেরও আছে, এনেকুৱা আছে, তো আপোনালোকে সেইখিনি ঠিৰাং কৰি লব। এই বাউচাৰখন আপোনালোকে চাই লব, আপোনালোকক দিছে বাউচাৰত কত কিমান সিট আছে, কোনখন কলেজত কি কি ব্রাঞ্চ আছে। তো কিছুমানে যদি কম্পিউটার লয়, কম্পিউটার সকলোখন কলেজতে নাই, তো আপুনি ভাবি লব লাগিব যে আমার কোনখন কলেজত কম্পিউটার আছে, সেইখন কলেজৰ আমিহে সিলেক্ট করিম, নিজে সিলেক্ট করব পাৰিব। যদি সিট আছে বা কলেজখন খালি আছে, সেইখন কলেজত সিট নিজেই লব পাৰিব। কিছুমানে সুধি আছে আমি থার্ড কাউন্সিলিং বা সেকেন্ড কাউন্সিলিং যদি হয় তেতিয়া যদি আমাক মাতে আমি নিজে সিলেক্ট করব পাৰিম না? নাই, হয় পাৰিব, আপনিও নিজে সিলেক্ট করব পাৰিব। যদি সেইখন কলেজত বা সেইবোৰ ব্রাঞ্চ আছে তো আপনি নিজে সিলেক্ট করব পাৰিব। তো আপনাদের এইখানে আকৌ আপনাদের অল্প মনত করাই দিলো যে কত কিমান সিট আছে, কোন ব্রাঞ্চ আছে, কোন কলেজত, সেই আপনার ইচ্ছা অনুযায়ী নিজের পছন্দ মতে যখন ব্রাঞ্চ আছে আপনাদের এইখান চাই লব। থ্যাংক ইউ।